কলিয়াবৰ কথাটোতো নকয় ভাৰতবৰ্ষত আমাৰ লোকসভা নিৰ্বাচন ভাল হ'বলৈ গৈ আছে আমাৰ চৰকাৰ হ'বলৈ গৈ আছে আপোনালোকে দেখা পাব কৰ্ণাটকৰ পিছত আৰু আপোনালোকৰ কি কয় মনটো আৰু ভাল হৈ যাব আপোনালোকে নিজে গম পাব আৰু মই ভাবোঁ আমাৰ চৰকাৰ আহিলে সাংবাদিকখিনিও অলপ ভাল পাব আজি তাৰিখত সাংবাদিকখিনি মুখ্যমন্ত্ৰী কিবা প্ৰশ্ন সুধিলে গালি খাবলৈ হয় কিন্তু আমাৰ যেতিয়া চৰকাৰ আছিলে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ আছিল এজন সৰু সাংবাদিকজনেও সাহস কৰি প্ৰশ্ন কৰিব লাগে কৰিব পাৰিছিল আৰু তাৰ উত্তৰ সেই প্ৰশ্নৰ উত্তৰ পাইছিল সেইকাৰণে আজি তাৰিখত সেই সুবিধাটো নাই সেইকাৰণে যেতিয়া আমাৰ চৰকাৰ আহিব খেতিয়কসকল দুখীয়া মানুহখিনিতো ভাল পাবই সাংবাদিকখিনিও ভাল পাব ভালকৈ সাংবাদিকতা তেওঁলোকে কৰিব পাৰিব কলিয়াবৰ কথাটোতো নকয় ভাৰতবৰ্ষত আমাৰ লোকসভা নিৰ্বাচন ভাল হ'বলৈ গৈ আছে আমাৰ চৰকাৰ হ'বলৈ গৈ আছে আপোনালোকে দেখা পাব কৰ্ণাটকৰ পিছত আৰু আপোনালোকৰ কি কয় মনটো আৰু ভাল হৈ যাব আপোনালোকে নিজে গম পাব আৰু মই ভাবোঁ আমাৰ চৰকাৰ আহিলে সাংবাদিকখিনিও অলপ ভাল পাব আজি তাৰিখত সাংবাদিকখিনি মুখ্যমন্ত্ৰী কিবা প্ৰশ্ন সুধিলে গালি খাবলৈ হয় কিন্তু আমাৰ যেতিয়া চৰকাৰ আছিলে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ আছিল এজন সৰু সাংবাদিকজনেও সাহস কৰি প্ৰশ্ন কৰিব লাগে কৰিব পাৰিছিল আৰু তাৰ উত্তৰ সেই প্ৰশ্নৰ উত্তৰ পাইছিল সেইকাৰণে আজি তাৰিখত সেই সুবিধাটো নাই সেইকাৰণে যেতিয়া আমাৰ চৰকাৰ আহিব খেতিয়কসকল দুখীয়া মানুহখিনিতো ভাল পাবই সাংবাদিকখিনিও ভাল পাব ভালকৈ সাংবাদিকতা তেওঁলোকে কৰিব পাৰিব।